সকলোকে ৱেলকাম জনাইছোঁ নতুন এটি ভিডিঅ' মাজলৈ মই আছোঁহি পথাৰৰ মাজত শাওনৰ দ পথাৰত আছোঁহি কঠীয়া পেলাইছোঁহি দেখিছে আৰু এয়া মই আপোনালোকক চিনাকি কৰাই দিছোঁ দেখাব বিচাৰিছোঁ এয়া মুন্না মৰমতে আমি গোলাপ বুলি মাতোঁ কি বুলি ক'ম এ আঁঠু এঁঠু বোকাত সোমাই গৈছোঁ চাওক গামোচা পিন্ধি আহিছোঁ যি কি নহওক কষ্ট অলপ হৈছে পথাৰৰ মাজত যিহেতু কঠীয়া পেলাব আহিছোঁ আৰু বহুত দূৰ আচলতে আহিব লগা হৈছে আপুনি চাওক আপোনালোকে চাওক কিমান দূৰৰ পৰা আহিছোঁ হাই যে গছখিনি দেখিছে দূৰত সেই গাঁৱৰ পৰা আহি আহি মানে আনি আনি এই দৰৱ পথাৰত পেলাইছোঁহি আৰু এয়া দীপক দা অঁ কঠীয়া পেলাই আছে বিহু এটা গাঁৱক ঐ ভূঞেনো ৰৈ থাকোঁতে অঘুনো ৰুই থাকোতে অজোকেনো ধৰিছিলে ভৰিত অ এৰুৱাই দিবলৈ ওজানই তোমাৰ শাকনো চিঞৰিছিলোঁ এজানই তোমাৰ শাকনো চিঞৰিছিলোঁ এজানই দিছিলঐ মৰমে মা এই বিহু গাব নাজানো এনেই বনাই মেলি কিবা এটা গাই দিলোঁ ক'ত কি মিলিছে মিলিছে আৰু তথাপি গাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক দেখুৱাই আছোঁ পথাৰৰ দৃশ্য এৰা ভীম ভীম এয়া ভয় নাখাব দেই এৰা ভীম হয় ভয় নাখাব দাং চাং লৈ আছে মাই নিদিবি বেয়া আমাৰ কাম সম্পূৰ্ণ হৈ আহিছে হৈ আহিছে আৰু মুহূৰ্তমানৰ এই মুহূৰ্তমানৰ পাছতে আমাৰ কাম শেষ হ'ব সম্পূৰ্ণভাৱে সম্পূৰ্ণ শেষ হ'ব আমাৰ কঠীয়া পেলাই মানে কঠীয়া পেলোৱা কাৰ্যসূচী শেষ হ'ব কিন্তু আমাৰ আগৰ আইটেমটো শেষ নহয় নহয় আহি আছে নহয় হা হ'বলৈ গৈ আছে কি যিটো আইটেম মানে আচ্ছা আইটেমটো কি কি ৰাখিছে আইটেম কি কি ৰাখিছে বজাৰ গাহৰি মাংস আছে আৰু ঢেকীয়া লৈ থৈছোঁ গাহৰি ঢেকীয়া পচলা লোকেল লোকেল পচলাত আমাৰ আমাৰ গাঁৱলৈ যিটো খাদ্য সহজতে পোৱা যায় পচলা এতিয়া শাকৰটো বহুত দাম লগতে হয়তো গৃহস্থ যদি ভাবে হাঁহ এভেইলেবল আছে হয়তো মাৰিব পাৰে পাতিহাঁহ পাতিহাঁহ নাই ছাৰ নাই পথাৰতো সাধাৰণতে পাতিহাঁহে ভাল পাতিহাঁহ ভাল জালি কোমোৰা পাতিহাঁহৰ মাংস কোমোৰা মাংস নহয় দেই পাতিহাঁহৰ মাংস বুলি কৈছোঁ এতিয়া আমি উভতি গৈছোঁ মানে সেই দূৰৰ গাঁওখনত আমি যাম তাতে মানে কঠীয়াখিনি আমি গাড়ীয়ে আনি পেলাই থৈছোঁ আৰু তাৰ পৰা আমি কান্ধত মানে ডাঙৰ ডাঙৰ মানে কঠীয়াখিনি লৈ কিনে কান্ধত লৈ পঠালৈ আহিছোঁ দেখিছে এঁঠু এঁঠো বোকা সোমাই গৈছোঁ আৰু তাৰপৰা আমাৰ ঘৰলৈ দাদাই কৈছে ঘৰটো ইয়াৰ পৰা কিমান দূৰ হ'ব প্ৰায় পাঁচ কিলোমিটাৰ দূৰ হ'লেও উচ্চ নহয় মানে আচলতে দূৰত মাতি ল'লে আৰু মানে কঠীয়া চঠীয়া আনিবৰ কাৰণে সুবিধা আছিল আৰু দেৰি হোৱাৰ কাৰণে মানে কি হ'ল গাড়ী সোমিয়াব নোৱাৰা হৈ গ'ল গতিকে সেইটো প্ৰব্লেম হোৱাৰ কাৰণে আমি অলপ মানে দূৰলৈকে কঢ়িয়াব লগা হৈছে কষ্ট হৈছে এতিয়া মুন্না মুন্না এয়া ঐ এইবা ছাৰ দে ইয়াৰ অইলত চাকৰি আইফোন লৈ আহিছে পথাৰলৈ লাগিছে জেপ জেপটোত আইফোন লৈ আহিছে আৰু এই বিয়াখনি পাতিবৰ কাৰণে ছোৱালী বিচাৰি ফুৰিছে পোৱা নাই কোনোবাই যদি প্ৰায় মানে যদি কোনোবাই বিচাৰে ট্ৰাই কৰিব পাৰে আৰু এই কেনেকুৱা ধৰণৰ লাগিব কয় দে অইলৰ চাকৰিটো গতিকে কোনোবাই ট্ৰাই কৰিব পাৰে মানে মানে তেখে তেখেতৰ ফেচবুকো আছে ফেচবুক একাউণ্ট আছে ফেচবুক একাউণ্টত আপোনালোকে কমেণ্ট কৰিব গোলাপ গগৈ বুলি মাৰিব ক'ব নোৱাৰি কাৰ কপাল ফুলে অইলৰ মাল হয় আকৌ কৈছোঁ ভাগৰ লাগি গৈছে খোজকাঢ়ি গৈছোঁ দীপক দা কি ক'বা কি ক'বা মুঠতে আজি ভাল লাগিছে আজি মানে খেতি শেষ কৰিম খেতি শেষ হ'ব পথাৰত নামিলোঁ আৰু সকলোৱে প্ৰায় শেষে কৰিলে অৱশ্যে পথাৰলৈ নমা দেৰি সেইটো কাৰণে দেৰিকৈ শেষ হ'ব দিয়ক আজি শেষ কৰিব আপোনালোকে মন কৰোঁ ভিডিঅ'টি চাই আছে খুবেই ভাল লাগিছে আমি পথাৰৰ মাজৰ পৰা দেখুৱাই আছোঁ হয়তো এনেকুৱা দৃশ্য যিবিলাকে যিবিলাক মানে টাউন চহৰ নগৰত বসবাস কৰে হয়তো গাঁৱলীয়া এনেকুৱা দৃশ্য দেখি মানে দেখা নাপাব পাৰে গতিকে আপোনালোকৰ হয়তো চাই খুবেই ভাল লাগিব গাঁৱৰ খেতি বাতিবিলাক এনেকুৱাই আৰু গাঁৱত থাকিলে এনেকৈ দুডামান খেতি কৰা হয় সকলোৱে খেতি বাতি কৰে এনেকৈ বহুত দুখ কষ্টৰ মাজেৰে তাৰপাছতো হঠ পথত থাকি গাঁৱলীয়া মানুহবিলাকে মানে যে সুখ শান্তিয়ে দুবেলা দুহাজি খাই আছে এনেকৈ কোনোবাই হাজিৰা কৰিছে কোনোবাই গাঁৱৰ পৰা গৈয়ে পঢ়ি শুনি চাকৰি কৰিছে এইটো গাঁৱৰ মানুহৰ কাৰণে এটা ভাল খবৰ আছে কিছুমান অসুবিধা আছে অসুবিধাৰ মাজতটোত মানে এনেকৈ যে সঠ পথত গাঁও মানুহবিলাক চলি আছে তাৰ কাৰণে আপোনালোকে এটা এটা লাইক কৰিব এয়াই প্ৰমাণ দেখিছে আমিও গাঁৱলীয়া ময়ো গাঁৱলীয়া ডেকা হয় আৰু এয়া দীপক দা মই আকৌ কৈছোঁ তেখেতলোকৰ কঠীয়াকৈ পেলাব আহিছো খুব ভাবি গৈছোঁ গান এটা গান এটা গাই দিয়ক আমনি পাব দৰ্শকে নহ'লে বিহু গাব নাজানো তথাপি চেষ্টা কৰিছো ঐপ টপ ঐ দেখিলে ঐ আহো বুলি নকবা আমি হ'লোঁ গাঁৱলীয়া ডেকা গাঁৱলীয়া মানুহৰ এনেকুৱাই আধাষৰীয়া বিহু কেতিয়াকৈ গাব নাজানো আৰু যিহেতু হয় বিহু গাওঁ গাঁৱত হুঁচৰি গাওঁ বহুতেই ফূৰ্তি কৰোঁ কিন্তু এতিয়া হঠাৎ এনেকৈ ভিডিঅ'টি বনোৱাৰ কাৰণে মানে কি গাম কি নাগাম মানে নলা মানে কি বুলি ক'ম নলা মানে এইটো নলীটো পানী যোৱা নলা নিচিনা হৈ আছে জাবৰ জোঁথৰ যোৱা নিচিনা হৈ আছে গতিকে মাত খাওঁ শীতল হোৱা নাই এয়া দেখিছে মানুহবিলাকে ৰুলে ৰুৱানি মাজে মাজে গৈ আছোঁ এয়া দেখিছে বহুত ভাল লাগিছে দেই আপোনালোকে কোনে কোনে খেতি কৰে সেনেকৈ আপোনালোকে কমেণ্ট বক্সত জনাব বুলি আশা কৰিলোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ যিমানখিনি পাৰিছোঁ আমি যি কৰি আছোঁ তাকে দেখুৱাই আছোঁ দেখিছে ইমান ধুনীয়া এতিয়া সেউজীয়া হৈ গৈছে ৰোৱাবিলাক দেখিছে আপোনালোকে আৰু এইখিনি সেউজীয়াখিনি এদিন সোণালী হ'বগৈ সোণালী ধানেৰে এই পথাৰবিলাক উপচি পৰিব এতিয়া বোকা পানী হৈ আছে দেখিছে এতিয়া বোকা পানী হৈ আছে সবফালে সেউজীয়া সেউজীয়া হৈ গৈছে ৰোৱাবিলাক আৰু এদিন এইখিনিয়ে মানে সোণালী সোণালী হৈ পৰিব সোণালী ধানেৰে উপচি পৰিব মই আপোনালোকক দেখুৱাম যেতিয়া এই ধানখিনি পকিব যেতিয়া আকৌ সোণালী হৈ যাব এই পথাৰবোৰ শুকাই যাব পানী নাইকিয়া হৈ যাব আপোনালোকক দেখুৱাম সোণালী পথাৰৰ ধানবিলাকো দেখুৱাম এতিয়া জাষ্ট ৰোৱা ৰোৱা ৰুইছেহে আৰু এইখন পথাৰতে এবাৰ সাংঘাতিক ধৰণে বানপানী হৈ গৈছিল টেঙাখাট ন খঙীয়া গাঁও হৈ যিটো ৰাস্তা গৈছে মানে এইটো বৰবাম হাতীবন্ধা তেলপানীয়ে যিটো ৰাস্তা গৈছে সেই ৰাস্তাৰ কাষতে এটা মা মথাউৰি আছিল আৰু সেই মথাউৰিটো ভঙাৰ ফলত মানে এই গোটেই অঞ্চলটো তাৰমানে পানীয়ে বৰি গৈছিল মানুহক ঘৰৰ মানে খিৰিকীলৈকে পানী হৈ গৈছিল তেনেকুৱা এটা অৱস্থা হৈ গৈছিল জাষ্ট এতিয়া নৰ্মেল অৱস্থাত আহিছে নৰ্মেল অৱস্থাত অহা পাছৰে পৰাই এইবোৰ ৰোৱাবিলাক ৰুলে আৰু ৰোৱাবিলাক ৰোৱাৰ লগে লগে দেখিছে ইমান ধুনীয়াকৈ সজাল ধৰি মানে একদম সেউজীয়া হৈ গ'ল এইবোৰ দেখিছে কিমান ডাঙৰ ডাঙৰ সজাল হৈছে মই আপোনাৰ ওচৰৰ পৰা দেখাইছোঁ দেখিছে কিমান ধুনীয়া হৈ গৈছে ৰোৱাবোৰ এতিয়ালৈকে দৰৱ মাৰিবলগীয়া হোৱা নাইগৈ আৰু ৰাইজক বহুতে একচুৱেলি ভাল লাগিছে ইমান ধুনীয়া এতিয়া মানে ৰাইজে আশাই কৰিব আশাই বাদ দিছিলে ৰাইজে মানে আশা বাদেই দিছিলে যে এবাৰ এইখন পথাৰত খেতি হ'ব ৰাইজে যে এবাৰ এমুঠিত ধান পাব আশাই বাদ দিছিল কিন্তু শেহতীয়াকৈ হ'লেও ভগৱানে চকু মেলি চালাই দেখিছে সকলোৱে এতিয়া ৰুব পাৰিছে ধুনীয়াকৈ এতিয়া ধানবিলাক মানে ৰোৱাবিলাক সজাল ধৰিছে যেতিয়া বতৰটো বতৰৰ শুকান হ'ব যেতিয়া আকৌ এই পথাৰখন আকৌ সোণালী ধানে উপচি পৰিব তেতিয়া মই আকৌ আপোনালোকক ইয়াৰ দৃশ্যবিলাক দেখুৱাম আপোনালোকে ভিডিঅ'টি চাব বুলি আশা কৰিলোঁ আৰু আজি ভিডিঅ'টি চাই আপোনালোকৰ যেনে যদিহে ভাল লাগিল এনেকুৱা গাঁৱলীয়া দৃশ্যবিলাক চাই যদি ভাল লাগিল আপোনালোকে ভিডিঅ'টি লাইক কৰিব কমেণ্ট কৰিব লগতে আপোনালোকৰ চিনাকিবলৈ শ্বেয়াৰ কৰিব এয়া দেখিছে কঠীয়া এতিয়াও বহুত আছে এতিয়া নি আছোঁ আমি এইটো এই বাঙচখিনি পাৰে এটা আলি আছে এই আলিলৈকে মানে আমি গাড়ীত আনিলোঁ গাড়ীত আনি এতিয়া কথেয়াবোৰ ডাঙৰ উঠাই আছোঁ দেখিছে আকৌ আমি নিবলৈ চেষ্টা কৰিছোঁ আৰু বেছি নাইগৈ আৰু কেইবাৰমান যাব লাগিব আৰু দুবাৰ গ'লে হৈ যাব আৰু দুই তিনিবাৰ গ'লে হৈ যাবগৈ বহুত কষ্ট হৈছে কি ক'বা আৰু গাঁৱলীয়া মানুহ কষ্ট হয় আৰু খেতি কৰিলে যি কি নহওক আপোনালোকে চালে ভিডিঅ'টি ভাল লাগিল আৰু আজি মই ইমানতে আপোনালোকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ